আমি আমাৰ হাহান গাঁৱৰ বনগাঁও চুপাৰ সকলোবিলাক মানুহে মৰ্মহত হৈছিল পুলিচৰ ব্যৱহাৰত। তেওঁ য'ত ঢুকালে গতিকে তেওঁৰ হেৰি স্কুটি এখনেৰে গৈ আছিল আৰু তেওঁৰ ডাঙৰ ছোৱালীটো গুৱাহাটী জালুকবাৰী গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা লৈ আহিছিল। গুৱাহাটীত ইউনিভাৰ্চিটিত তেওঁ এম এ পঢ়ি আছিল ইংৰাজী বিষয়ত, গতিকে আজি বন্ধ আছিল, গতিকে তেওঁ কালি তাৰ পৰা 4টা বজাত লৈ আহিছিল। কিন্তু দুৰ্ভাগ্যৰ কথা, আমাৰ ৰাইজৰো দুৰ্ভাগ্য, গতিকে তেনেকৈ আহি থাকোঁতে তেওঁ এই শাকতলা নদীৰ ওচৰত, গতিকে তাত এখন ৰাখি থকা ট্ৰাকত খুন্দা লাগি গ'ল। তেওঁৰ বয়সো হৈছিল যথেষ্ট, হয়তো চকুৰ পৰা কিবা অলপ হেৰি হৈছিল, গতিকে বিজুতি হৈছিল, গতিকে সেইখন ৰাখি থকা গাড়ীত খুন্দা মাৰি ছোৱালীজনী আৰু তেওঁ স্কুটিৰ গাড়ী ছিটিকি পৰিল। আৰু লগে লগে এখন চলন্ত গাড়ী সেইপিনে আহিছিল, ট্ৰাক বুলিয়েই হৈছিল, সেইখন ট্ৰাক তাৰ ওপৰেদি গুচি গ'ল। গতিকে দুটা পিতা পুত্ৰ দুটাৰে থিতাতে মৃত্যু হ'ল। আৰু ছোৱালীজনীৰ নাম আছিল নন্দিতা ডেকা আৰু বা দেউতাকৰ নাম আছিল মধুনাথ ডেকা। আৰু তেওঁলোকে তাতেই হেৰি মঙলতেই আছিল তেওঁৰ চাকৰি, প্ৰথম ঠিক চাকৰি জইন কৰাৰ পিছত বহু বছৰ তাতে আছিল, তেওঁৰ প্ৰমোশ্যনো হৈছিল, তেওঁ পাছত ইন্সপেক্টৰ পোষ্ট পাইছিল। কিন্তু আমি মৰ্মহত হৈছোঁ যে তেওঁৰ যিটো তেওঁলোক যেনেকৈ ঢুকাল, ঢুকোৱাৰ পিছত সেইখিনি ঠাইত পুলিচৰ ব্যৱহাৰৰ কাৰণে আমিও যথেষ্ট মৰ্মহত হৈছোঁ। পুলিচে দুটা বাহিৰকে ডেড বডিক মানে প্লাষ্টিকৰে পলিথিনেৰে বান্ধি ৰছী লগাই চোচৰাই টানি লৈ গৈছে। আমি সেইটো দেখি আমি আচলতে মৰ্মহত হৈছোঁ। আচলতে মৰা হেৰিবিলাকক যিটো ব্যৱহাৰ, যিটো শ্ৰদ্ধা, যিটো হেৰি চলাব লাগে তেওঁলোকে কৰা। ইতিমধ্যে আৰক্ষী বিভাগৰ মুৰব্বী বিষয়াবিলাকক এই বিষয়ে অৱগত কৰা হৈছে আৰু তেখেতসকলে এইটো হেৰি তদন্ত কৰিব, তদন্ত কৰি তেওঁলোকক নিশ্চয় কিবা ব্যৱস্থা কৰিব। আমি শিক্ষিত বনগাঁৱতে হ'ব, আমি বনগাঁৱত সাজু হৈছোঁ, কিন্তু আমাৰ ডেড বডি দুটা আহি পোৱা নাই, আহি পালেই সেইটো কৰা হ'ব। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।